মোৰ মানুহ গৈছিলে আমাৰ জেল ৰোড পেঞ্চিলভেনিয়া এইচডিএফচি ব্ৰাঞ্চত, হয়, তাৰ পৰা 5 লাখ টকা উইথড্ৰল কৰিলে। তাৰ পৰা গৈ আছিলে আমাৰ যে বালাজী মন্দিৰ অপজিট মই থাকোঁ, আমাৰ ৰুম ফ্লেট আছে তাতে, তাতে আহিব কাৰণে ইয়াত আহি মানে ইয়াতে মানে মানপাৰা বুলি যিটো আছিল তাতে এইটো আমাৰ ৰাচন দোকান আছে আমাৰ ৰিলেটিভ। তাৰপৰা এই মানুহখিনি যি পিছফালে যিটো মানুহ মানে কোনোবা ট্ৰেকিং কৰি আছিলে এনে মই ভাবিছোঁ, এইটো আহি মানে খুন্দা মাৰিছে গাড়ীত, গাড়ী মাৰি মোৰ মানুহ যেতিয়া আছে সেইটো পৰি গৈছে। আৰু তাৰপৰা যিটো বেগ আছিলে 5 লাখ টকা, তাৰ লগত কিবা হ'লেও আমাৰ গাড়ী কিবা মটৰ পাৰ্টছ আছিল সেইটো লৈ ওলাই গৈছে। তাৰপৰা এতিয়াতো মই কি কৰে আমাৰ বেংকত গৈছিলোঁ, তাতে চি চি টিভি চালোঁ, সৰু ৰাস্তা দুটা দুটা মানে মানুহ চি চি টিভি চালোঁ, এতিয়া কোনো গাড়ীটোতো পাইছে, বাকী গাড়ীত কোনো নম্বৰ প্লেট নাই। মানুহ যিটো আছে মানুহ কোনো কি হয় আমাৰ হেলমেট পেনা আছে কাৰণে মই দেখা ভালকৈ নাই কোনটো মানুহ। অঁ, এইচ বেংক জেল ৰোড এইচ ডি এফ চি বেংকৰ পৰা আনিছিলে, কিমান টকা আছিলে? 5 লাখ টকা। 5 লাখ। মোৰ ট্ৰান্সপৰ্টৰ বিজনেছ আছে, আমাৰ গাড়ী এডভান্সবিলাক দিব লাগে ডেইলি, আমাৰ গাড়ী যিটো ওলায় ইয়াৰ পৰা নাগালেণ্ড ডিমাপুৰ যায়, তাৰ পৰা এইটো গাড়ী খচাৰ কাৰণে ড্ৰাইভাৰ কাৰণে দিবলৈ আছিলে। এইটো মানে ডেইলি মানে একেবাৰে 5 লাখ টকা নালাগে, বাকী ডেইলি ডেইলিতো কোনটো বেংকত যাব এইকাৰণে মই একেলগে 5 লাখ টকা আনিছোঁ যে এইটো এডভান্স দিবৰ কাৰণে, মানে ডেইলি মানে 10,000 টকা 15,000 টকা কেছ লাগে এটা গাড়ীৰ কাৰণে, সেইকাৰণে ওলাইছোঁ। হিন্দুস্তান কাৰ্গো মোৰ আছে। ক'ত আছে এইটো? আমাৰ বিহাৰবাৰী। আপুনি এতিয়া থানাত এফআইআৰ দি দিছোঁ। এইটো কি ক'ব, এনে চলি আছে, ভালকৈ চলি আছে, গোটেই যিটো মানুহ আমাৰ যিটো চিনিয়ৰ যিটো অফিচাৰবিলাক যিটো আছে এছ পি এছ পি গোটেই মানে ডি জি পি ৰেংকত এইটো গম পাই গৈছে, গোটেই গুৱাহাটীত এইটো যাত চলি আছে। বাইকত দুটা মানুহ আছিলে মোৰ বাইকত, যিটো মানুহ এইটো কাম কৰিছিলে এইটো দুটা মানুহ, মোৰ মানুহ গৈছিলে আমাৰ জেল ৰোড পেঞ্চিলভেনিয়া এইচডিএফচি ব্ৰাঞ্চত, হয়, তাৰ পৰা 5 লাখ টকা উইথড্ৰল কৰিলে। তারপরে গিয়ে আসলে আমার যে বালাজী মন্দির অপোজিট মই থাকো, আমার রুম ফ্লেট আছে তাতে, তাতে আহিব কাৰণে ইয়াত আহি মানে ইয়াতে মানে মানপাড়া বুলি যেটো আছিল তাতে এইটো আমার রাশন দোকান আছে আমার রিলেটিভ। তারপরে এই মানুহখিনি যি পিছফালে যিটো মানুহ মানে কোনোবা ট্রেকিং কৰি আছিলে এনে মই ভাবিছোঁ, এইটো আহি মানে খুন্দা মাৰিছে গাড়ীত, গাড়ী মাৰি মোৰ মানুহ যেতিয়া আছে সেইটো পৰি গৈছে। আৰু তাৰপৰা যিটো বেগ আছিলে 5 লাখ টকা, তাৰ লগত কিবা হ'লেও আমাৰ গাড়ী কিবা মটৰ পাৰ্টছ আছিল সেইটো লৈ ওলাই গৈছে। তাৰপৰা এতিয়াতো মই কি কৰে আমাৰ বেংকত গৈছিলোঁ, তাতে চি চি টিভি চালোঁ, সৰু ৰাস্তা দুটা দুটা মানে মানুহ চি চি টিভি চালোঁ, এতিয়া কোনো গাড়ীটোতো পাইছে, বাকী গাড়ীত কোনো নম্বৰ প্লেট নাই, মানুহ যিটো আছে মানুহ কোনো কি হয় আমাৰ হেলমেট পেনা আছে কাৰণে মই দেখা ভালকৈ নাই কোনটো মানুহ। অঁ, আপুনি এইচ ডি এফ চি বেংক জেল ৰোড এইচ ডি এফ চি বেংকৰ পৰা আনিছিলে, কিমান টকা আছিলে? 5 লাখ টকা। 5 লাখ। মোৰ ট্ৰান্সপৰ্টৰ বিজনেছ আছে, আমাৰ গাড়ী এডভান্সবিলাক দিব লাগে ডেইলি, আমাৰ গাড়ী যিটো ওলায় ইয়াৰ পৰা নাগালেণ্ড ডিমাপুৰ যায়, তাৰ পৰা এইটো গাড়ী খচাৰ কাৰণে ড্ৰাইভাৰ কাৰণে দিবলৈ আছিলে। এইটো মানে ডেইলি মানে একেবাৰে 5 লাখ টকা নালাগে, বাকী ডেইলি ডেইলিতো কোনটো বেংকত যাব এইকাৰণে মই একেলগে 5 লাখ টকা আনিছোঁ যে এইটো এডভান্স দিবৰ কাৰণে, মানে ডেইলি মানে 10,000 টকা 15,000 টকা কেছ লাগে এটা গাড়ীৰ কাৰণে, সেইকাৰণে ওলাইছোঁ। হিন্দুস্তান কাৰ্গো মোৰ আছে। ক'ত আছে এইটো? আমাৰ বিহাৰবাৰী। আপুনি এতিয়া থানাত এফআইআৰ দি দিছোঁ। এইটো কি ক'ব, এনে চলি আছে, ভালকৈ চলি আছে, গোটেই যিটো মানুহ আমাৰ যিটো চিনিয়ৰ যিটো অফিচাৰবিলাক যিটো আছে এছ পি এছ পি গোটেই মানে ডি জি পি ৰেংকত এইটো গম পাই গৈছে, গোটেই গুৱাহাটীত এইটো যাত্ৰা চলি আছে। বাইকত দুটা মানুহ আছিলে মোৰ বাইকত, যিটো মানুহ এইটো কাম কৰিছিলে এইটো দুটা মানুহ,
ঠিক আছে।